এটা হিন্দী গান আছিলে কিবা এটা হিন্দী গান সেলফি वाला प्यार না তেনেকুয়া কিবা এটা আছিলে গান তেনেকুয়া যেন অনুভব মুখ হৈ আছে এটা সেলফি वाला প্রেম আমাৰ আৰু ৰাইজৰ মাজত হৈ আছে আৰু আমাৰ প্ৰেমৰ মাজত কোনো টকা পয়সা বিলাই বা কোনো বেলেগ ধৰণৰ প্ৰচাৰৰ জৰিয়তে আমাৰ প্ৰেমৰ মাজত কোনো হোমাব নোৱাৰে এটো এটা আন্তৰিকতাৰ আৰু আদৰ্শ ভিত্তি এটা ঘৰুৱা এটা প্ৰেম আৰু সেই কাৰণে এটা সেলফি वाला লাভ এটা সেলফি वाला লাভ বৰ্তমান চলি আছে আমাৰ উজনি অসমত আৰু সেই কাৰণে আজি অলপ মই জিৰণি লবলৈ আহিছো আমাৰ জাজিমুখত আহি অলপ আমাৰ মিছিংৰ আমাৰ সম্প্ৰদায় মানুহৰ লগত নাচিবলৈ আহিছো আমাৰ বিহু দল আছে অলপ নাচিবলৈ আহিছো আজি দিনটো অলপ মই বেছি কষ্ট কৰিবলৈ বিচৰা নাই আজি মাত্ৰ আদি অলপ এই সেলফি वाला লাভ উদযাপন কৰিবলৈ আৰু অলপ নাচিবলৈ বিহু বতৰ আহি আছে গীত গাবলৈ নাচিবলৈ ঢোল বজাবলৈ আহিছো মোকতো ৰাইজকে সুধিব লাগিব সেইকাৰণে কৈছো মই বুজি পোৱা নাই সঁচাকে ক'বলৈ গ'লে মই বুজি পোৱা নাই মইতো কলিয়াবৰত মই দুবাৰকৈ ইলেকশ্যন খেলিলোঁ কলিয়াবৰত এনেকুৱা মই পৰিৱেশ দেখা নাই যি যোৰহাটত দেখিছোঁ এটা বিশেষ ইলেকশ্যন ৰাইজৰ মোৰ মতে এইটো ৰাইজৰ ইলেকশ্যন ৰাইজে এটা ৰূপান্তৰ বিচাৰে আৰু ৰাইজে এবাৰ ওলাই আহিছে আৰু যেনেকৈ মই আগতে ক'লোঁ এই চেলফি वाला লাভ চলি আছে এতিয়া এটা হিন্দী গান আছিলে কিবা এটা হিন্দী গান চেলফি वाला প্যার না তেনেকুৱা কিবা এটা আছিলে গান তেনেকুৱা যেন অনুভৱ মুখ হৈ আছে এটা চেলফি वाला প্ৰেম আমাৰ আৰু ৰাইজৰ মাজত হৈ আছে আৰু আমাৰ প্ৰেমৰ মাজত কোনো টকা পয়সা বিলাই বা কোনো বেলেগ ধৰণৰ প্ৰচাৰৰ জৰিয়তে আমাৰ প্ৰেমৰ মাজত কোনো সোমাব নোৱাৰে এটো এটা আন্তৰিকতাৰ আৰু আদৰ্শ ভিত্তি এটা ঘৰুৱা এটা প্ৰেম আৰু সেইকাৰণে এটা সেলফি वाला লাভ এটা সেলফি वाला লাভ বৰ্তমান চলি আছে আমাৰ উজনি অসমত আৰু সেইকাৰণে আজি অলপ মই জিৰণি লবলৈ আহিছোঁ আমাৰ জাজিমুখত আহি অলপ আমাৰ মিছিঙৰ আমাৰ সম্প্ৰদায় মানুহৰ লগত নাচিবলৈ আহিছোঁ আমাৰ বিহু দল আছে অলপ নাচিবলৈ আহিছোঁ আজি দিনটো অলপ মই বেছি কষ্ট কৰিবলৈ বিচৰা নাই আজি মাত্ৰ আদি অলপ এই চেলফি वाला লাভ উদযাপন কৰিবলৈ আৰু অলপ নাচিবলৈ বিহু বতৰ আহি আছে গীত গাবলৈ নাচিবলৈ ঢোল বজাবলৈ আহিছোঁ মোকতো ৰাইজকে সুধিব লাগিব সেইকাৰণে কৈছোঁ মই বুজি পোৱা নাই সঁচাকে ক'বলৈ গ'লে মই বুজি পোৱা নাই মইতো কলিয়াবৰত মই দুবাৰকৈ ইলেকশ্যন খেলিলোঁ কলিয়াবৰত এনেকুৱা মই পৰিৱেশ দেখা নাই যি যোৰহাটত দেখিছোঁ এটা বিশেষ ইলেকশ্যন ৰাইজৰ মোৰ মতে এইটো ৰাইজৰ ইলেকশ্যন ৰাইজে এটা ৰূপান্তৰ বিচাৰে আৰু ৰাইজে এবাৰ ওলাই আহিছে আৰু যেনেকৈ মই আগতে ক'লোঁ এই চেলফি वाला লাভ চলি আছে এতিয়া।